দিল্লী বাবু নাই এই কথা আমি দেখি আছোঁ বিগত অনেক দিন ধৰি আপোনাৰ নব্বৈ দশকৰে প্ৰথম ঘটনা যেতিয়া আছিলে যে চাছীমানক আত্মহত্যা পছৰে মই স্বয়ং সহায়ক দলৰ ভূমিকা ৰোঁ তৰ লোন ৰপ ৰও ফেৰস্ত কৰাৰ চাপ ৰ যদি তৎপৰতা প্ৰকাশ কৰি থে তা হোৱেত কিছু চেক এণ্ড বাছ হৈ কিন্তু চৰকাৰ এই ঘটনা কোনো ঘোড়াৰ চেষ্টা কলে স্বয়ং সহায় দলক সপোৰ্ট কৰিবা কলে আপোনাৰ বৰ্তমান বি ৰাজ্যৰে লকডাউন সময়ত ৰিজৰ্ভ বেংক গাইডলাইন থাকিল কেবিনেট নিষ্পতি থাকে বাৰম্বাৰ প্ৰধানমন্ত্ৰী আৰম্ভ কৰি মুখ্যমন্ত্ৰী পৰ্যন্ত সমস্তে বিভিন্ন বেংক কু বাৰম্বাৰ তগিদ কৰি কওঁ লকডাউন সময়তে কেই জুলুম কৰিব বকেয়া অৰ্থ মাগিব নাই কিন্তু বাৰমপুৰ ঘটনা কোন সূচনা দিছে বাণমপুৰৰে আজি যেতিয়া অৰ্গচৰ প্ৰতী গাঁও পচাৰুচোন আমি দেখু যেতিয়া পচাৰু সেই কৈছে যে লকডাউন পৰঠু কিস্তি নদ্বাৰু আমি তাল পকাইকি ৰখিছোঁ ই জনে লকডাউন সময়ত ପଇସା ଦେଇପାରି ନାହାନ୍ତି ଋଣ ପରିଶୋଧ କରିପାରିନାହାନ୍ତି ଦୂରରେ ଅଛନ୍ତି ତା ତାମାନେ ସେ ଚା ପକାଇଦେଲେ ଏଠି ଆପଣଙ୍କର ମୁଖ୍ୟମନ୍ତ୍ରୀଙ୍କର କହିବା କଥା କୁଆଡ଼େ ଗଲା ଆଉ ଏଠି ରିଜର୍ଭ ବ୍ୟାଙ୍କର ବ୍ୟାଙ୍କିଙ୍ଗ୍ ଗାଇଡ଼ଲାଇନ୍ କୁଆଡ଼େ ଗଲା ସେଇଠି ଆପଣଙ୍କର ଛତିଶ ପ୍ରତିଶତ ସୁଧ ପାଇବା ପାଇଁ ଜଣେ ଆପଣଙ୍କର ଏସ୍ଏଚଜିର ଯେଉଁ ନର୍ମସ୍ ଅଛି ସେ ନର୍ମକୁ ଖୋଲାଖୋଲି ଭାବରେ ଉଲ୍ଲଂଘନ କରାଯାଉଛି ଦିଲ୍ଲୀ ବାବୁ ଖୋଲାଖୋଲି ଉଲ୍ଲଙ୍ଘନ କରାଯାଉଛି କିନ୍ତୁ କେହି ପ୍ରତିକ୍ରିୟା ଦେଉନାହାନ୍ତି ନା ପ୍ରଶାସନ ନା ବିଧାୟକ ନା ମନ୍ତ୍ରୀ କେହି ସମସ୍ତେ ଚୁପ୍ ଅଛନ୍ତି ସମସ୍ତେ ଏକଥା ଜାଣିଛନ୍ତି পুলিচ যায় জাগা কোনো পুলিচ কিছু কাৰ্যানুষ্ঠানও নে কলেক্টৰ আমি যোগাযোগ কৰিলোঁ কলেক্টৰ আজি আজি কলেক্টৰ কৈছে যে সেই বি ঘটনা সম্পৰ্কে জাতি নাহি বিড কোনো পচাৰিব বড় কথা হ'ল এই কথা গণমাধমেৰে আচিব গত কালি ঠাৰ দৈটি পৰিবাৰ বেঘৰ হৈছিল আইনকু খোলাখোল উলংঘন কৰা যায় ঘৰ নিলামোষ্টৰ মৰা যায় তথাপি প্ৰশাসন চুপ নজৰ ৰহিব প্ৰকৃত প্ৰশাসন এই কথা জানি কেতিয়াবা চুপ ৰ कौन कार्यानुषान नि विधायक से अंचल विधायक मिशन शक्ति निर्देशिका जी शुणुंत जानूं से हस्तक्षेप करा नहीं